নমস্কাৰ জিআইজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ অৰুণোদয় আঁচনি 2 সম্পৰ্কত। ইতিমধ্যে আপোনালোক সকলোৱে গম পাইছে যে অৰুণোদয় আঁচনিখনক বিস্তৃতভাৱে সকলোৰে মাজলৈ লৈ যোৱাৰ পৰিকল্পনা কৰিছে অসম চৰকাৰে। অৰুণোদয় আঁচনিৰ যিসকল হিতাধিকাৰী আছিল সেইসকল হিতাধিকাৰী ইতিমধ্যে থাকিবই, কিন্তু নতুনকৈ আৰু কেইবা লাখো হিতাধিকাৰীক এই আঁচনিৰ অন্তৰ্ভুক্ত কৰা হ'ব। এই আঁচনিত নতুনকৈ কোনে কোনে সুবিধা পাব সেই সম্পৰ্কে আজি ভিডিঅ'টোত আমি আলোচনা কৰিম, আৰু সেই সুবিধা কেতিয়াৰ পৰা পাব সেই সম্পৰ্কে আলোচনা কৰিম। লগতে কেনেকৈ এপ্লাই কৰিব সেই সম্পৰ্কেও আজি ভিডিঅ'টোতে আমি আলোচনা কৰিম। যিহেতু অৰুণোদয় আঁচনিখন গ্ৰহণ কৰা হৈছিল বিশেষভাৱে দুখীয়া যিসকল মহিলা আছে সেই মহিলাসকলক অৰ্থনৈতিক সকাহ দিয়াৰ উদ্দেশ্য আগত ৰাখি। এই ক্ষেত্ৰত অসম চৰকাৰ ইতিমধ্যে সফল হোৱা দেখা গৈছে। এতিয়া নতুনকৈ এই আঁচনিখনক বিস্তৃতভাৱে ৰাইজৰ মাজলৈ লৈ যোৱাৰ পৰিকল্পনা কৰিছে অসম চৰকাৰে। তাৰে ভিতৰত যিসকলে ইতিমধ্যে অৰুণোদয় আঁচনিৰ ধন পোৱা নাছিলে তেনেধৰণৰ বহুতো হিতাধিকাৰী এই আঁচনিৰ অন্তৰ্ভুক্ত হ'ব পৰৱৰ্তী পৰ্যায়ত। যিহেতু এই আঁচনিৰ অধীনত বিশেষভাৱে কিছুমান ইয়াত চৰ্ত আছিলে যে একেবাৰে যিসকল দৰিদ্ৰ আছিলে সেইসকলৰ বাবেহে আঁচনিখন যুগুত কৰা হৈছিল প্ৰথম অৱস্থাত, আৰু 850 টকাৰ পৰা বৰ্তমান অৱস্থাত এই আঁচনিৰ জৰিয়তে 1250 টকাকৈ হিতাধিকাৰীসকলে লাভ কৰি আছে। পৰৱৰ্তী পৰ্যায়তো 1250 টকাকৈ লাভ কৰিব। ইতিমধ্যে যিসকলে এই আঁচনিৰ ধন পোৱা নাছিল তেনে বহুতো হিতাধিকাৰীয়ে। তেনেধৰণৰ হিতাধিকাৰীসকলৰ ভিতৰত উল্লেখযোগ্য দিশটো হ'ল যে পুৰুষসকলেও এই আঁচনিৰ ধন লাভ কৰিব। এতিয়া যিসকল পুৰুষ বিশেষকৈ দিব্যাংগ, সেই দিব্যাংগ পুৰুষসকলে এই আঁচনিৰ ধন লাভ কৰিব। আগতে যিহেতু দিব্যাংগ আঁচনিৰ জৰিয়তে 1000 টকাকৈ লাভ কৰি আছিলে, এতিয়া দিব্যাংগ আঁচনিখন অৰুণোদয় আঁচনি অন্তৰ্ভুক্ত কৰা হৈছে। তাৰ লগতে বিধৱাসকলৰ বাবে দিয়া ইন্দিৰা মিৰি যিখন আঁচনি আছিলে সেই আঁচনিৰ জৰিয়তেও মহিলাসকলে 200 টকাকৈ লাভ কৰিছিল। এতিয়া সেই আঁচনিও অৰুণোদয় আঁচনি অন্তৰ্ভুক্ত কৰা হৈছে। অৰ্থাৎ অহা এপ্ৰিলৰ পৰা দিব্যাংগ পেঞ্চন আঁচনি, ইন্দিৰা মিৰি বিধৱা পেঞ্চন আঁচনি এই আঁচনি অন্তৰ্ভুক্ত কৰা হ'ল। গতিকে এইটো এটা উল্লেখযোগ্য খবৰ হয়। যিসকলে ইতিমধ্যে 200 টকা আৰু 1000 টকা পেঞ্চন হিচাপে লাভ কৰিছিল তেখেতসকল বিশেষভাৱে লাভান্বিত হ'ব, যিহেতু তেখেতসকলে মাহে 1250 টকাকৈ DBT ছিষ্টেমত লাভ কৰিব। এতিয়া ইয়াৰ পাছৰ নতুন খবৰটো হ'ল যে অল্ড এজ হোমত যিসকল আছে, অৰ্থাৎ বৃদ্ধাশ্ৰমত যিসকল পুৰুষ আছে তেখেতসকলেও অৰুণোদয় আঁচনি ধন লাভ কৰিব। এইটো এটা অসম চৰকাৰৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত। যিহেতু বৃদ্ধাশ্ৰমত থকা সেই পুৰুষেই হওক মহিলাই হওক তেখেতসকল বিশেষভাৱে অসহায় হয়, গতিকে চৰকাৰে তেখেতসকলৰ বাবে মাহে 1250 টকাকৈ দিবলৈ ধাৰ্য কৰিছে। তাৰ লগতে আৰু এটা ভাল খবৰ, যিহেতু অৰুণোদয় আঁচনিৰ ধন যিসকলৰ পকা ঘৰ আছে তেওঁলোকে লাভ কৰিব নোৱাৰে। যদি 2 হুইলাৰ থাকে বা 4 হুইলাৰ থাকে তেওঁলোকে লাভ কৰিব নোৱাৰে। AC আৰু ৰেফ্ৰিজাৰেটৰ থকাসকলে লাভ কৰিব নোৱাৰে, আৰু 2 লাখ টকাতকৈ ওপৰৰ হ'লেও লাভ কৰিব নোৱাৰে। কিন্তু এতিয়া এই গোটেই চৰ্তকেইটাতে কিছুমান সাল সলনি কৰা গৈছে। অৰ্থাৎ 2 লাখ টকাতকৈ ওপৰৰ কোনোবা ফেমিলিয়েও কি কৰিব পাৰে, ইনকাম থকা ফেমিলিয়েও এই আঁচনিৰ ধন লাভ কৰিব পাৰিব যদি সেই ব্যক্তিজনৰ ঘৰত বা সেই মহিলাগৰাকীৰ ঘৰত এটা চিৰিয়াছ পেচেণ্ট আছে। বিশেষ কিছুমান অসুখৰ কথা ইয়াত কোৱা হৈছে। সেই অসুখবোৰ যদি থাকে তেতিয়াহ'লে সেইখন ঘৰত অৰুণোদয় আঁচনিৰ ধন লাভ কৰিব পাৰিব। তাৰ লগতে যদি 2 হুইলাৰ থাকে তেতিয়াহ'লে অৰুণোদয় আঁচনিৰ ধন লাভ কৰিব পাৰিব। তাৰ লগতে যদি 4 হুইলাৰ থাকে তেতিয়াহ'লেও অৰুণোদয় আঁচনিৰ ধন লাভ কৰিব পাৰিব, যদি সেইখন ঘৰত এজন চিৰিয়াছ পেচেণ্ট, মানে বিশেষকৈ যিবিলাক পেৰালাইচিছ টাইপৰ পেচেণ্ট হয়, বিভিন্ন ধৰণৰ অসুখ যিবিলাকৰ আছে, সেই পেচেণ্টখিনি যদি থাকে তেতিয়াহ'লে সেইখন ঘৰেও লাভ কৰিব পাৰিব। তাৰ লগতে যদি AC থাকে তেতিয়াহ'লে অৰুণোদয় আঁচনিৰ ধন লাভ কৰিব নোৱাৰে, কিন্তু ৰেফ্ৰিজাৰেটৰ থাকিলে অৰুণোদয় আঁচনিৰ ধন লাভ কৰিব পাৰিব। ইয়াৰ উপৰিও এইবাৰ চৰকাৰে যথেষ্টখিনি সাল সলনি কৰিছে। বিশেষকৈ মাটিৰ ক্ষেত্ৰতো বিভিন্ন ধৰণৰ ডিচিশ্যন লোৱা গৈছে। 3 বিঘাতকৈ ওপৰৰ মাটি থকা ব্যক্তিও অৰুণোদয় আঁচনিৰ ধন লাভ কৰিব পাৰিব। তাতে কিছুমান চৰ্ত থাকিব। ইয়াৰ উপৰিও অবিবাহিত মহিলাসকলৰ বাবে যদি 45 বছৰ হৈ গৈছে তেতিয়াহ'লে সেই মহিলাসকলে অৰুণোদয় আঁচনিৰ ধন পাব। তাৰ লগতে যিসকল মহিলা ইতিমধ্যে ডিভোৰ্চ হৈছে বা কোনোবা স্বামীয়ে এৰি থৈ গৈছে, এনেকুৱা ধৰণৰ মহিলাসকলেও এই অৰুণোদয় আঁচনিৰ ধন লাভ কৰিব পাৰিব। ইয়াৰ উপৰিও ট্ৰেক্টৰ থকা এখন ঘৰতো অৰুণোদয় আঁচনিৰ ধন লাভ কৰিব পাৰিব, যদি সেই ট্ৰেক্টৰখন সামূহিকভাৱে কিনা হয়, মানে SHG গোটৰ পৰাই হওক বা কোঅপাৰেটিভ ছিষ্টেমত যদি কিনা হয় তেতিয়াহ'লে
তেওঁলোকেও অৰুণোদয় আঁচনি অন্তৰ্ভুক্ত হ'ব পাৰিব। এতিয়া প্ৰশ্নটো হ'ল এই অৰুণোদয় আঁচনিৰ ধন লাভ কৰিবৰ বাবে আপুনি কেনেকৈ আবেদন কৰিব, যিহেতু আপোনালোকে ইতিমধ্যে দেখিছে যে বহুতত অনলাইন কৰাৰ কথা কৈছে, কিন্তু এইটো সম্ভৱ নহয়, যিহেতু অনলাইনত অৰুণোদয় আঁচনিৰ যি ফৰ্ম সেই ফৰ্ম কেতিয়াও ফিল আপ নহয়। ইতিমধ্যে ফৰ্ম আহিব আৰু আপোনালোকৰ পঞ্চায়ততে এই ফৰ্মখিনি ফিল আপ কৰিব পাৰিব। গতিকে আপোনালোকে ব্লক পৰ্যায়ত খবৰ কৰিব, আপোনালোকৰ ওচৰৰ যিসকল কৰ্মচাৰী আছে, বিশেষকৈ পঞ্চায়ত কৰ্মচাৰী, মেম্বাৰেই হওক, প্ৰেছিডেণ্টেই হওক, তেওঁলোকৰ ওচৰত খবৰ কৰিব। ইয়াৰ লগতে যিসকল পঞ্চায়তৰ কৰ্মচাৰী আছিল আগতে, অৰ্থাৎ মেম্বাৰেই হওক, প্ৰেছিডেণ্টেই হওক বা কাউন্সিলাৰ হওক, তেখেতসকলেও এই অৰুণোদয় আঁচনি ধন লাভ কৰিব পাৰিব, যদি তেখেতসকলে কোনো ধৰণৰ পেঞ্চন লাভ কৰি থকা নাই। কিন্তু বৰ্তমান অৱস্থাত যিসকলে কৰ্মৰত হৈ আছে পঞ্চায়তৰ সদস্য হিচাপে বা অন্যান্য বিষয় বাবদ, তেওঁলোকে কিন্তু অৰুণোদয় আঁচনিৰ বাবে এপ্লাই কৰিব নোৱাৰিব। এইটো এটা চৰকাৰৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত, যিহেতু দেখা যায় যে বহুতো মেম্বাৰেই হওক বা প্ৰেছিডেণ্টেই হওক, তেওঁলোকে এটা সময়ত পঞ্চায়তত কাম কৰে আৰু এই 5 বছৰৰ পাছত তেওঁলোকৰ কাম নোহোৱা হয়, তেওঁলোকে সাধাৰণতে দুখীয়া হিচাপে জীৱন নিৰ্বাহ কৰিব লাগে। গতিকে তেখেতসকলকো সকাহ দিয়াৰ উদ্দেশ্য আগত ৰাখি চৰকাৰে এই নতুন সিদ্ধান্ত গ্ৰহণ কৰিছে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।